নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোলৈ আজি কিছুমান জবৰ বিষয়ে আমি আলোচনা কৰিম দুই এটা জব ভাৰতী গেছত ওলাইছে আৰু দুই এটা বেলেগ ডিপাৰ্টমেণ্ট গতিকে সকলোবোৰ আমি এটা ভিডিঅ'তে আলোচনা কৰিম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব যদি চেলেণ্টটো নতুন হয় তেন্তে প্ৰথমে ছাবস্ক্ৰাইব কৰি ল'ব কিয়নো মই ইয়াত সদায় আপোনালোকৰ কাৰণে নতুন নতুন জব ৰিলেটেড আৰু হেল্পফুল ভিডিঅ' মই লৈ আনো যাৰ পৰা আপোনালোকে কিছু উপকৃত হ'ব তেন্তে হওক আজিৰ দিনটোত ওলোৱা কিছুমান জবৰ বিষয়ে আমি আলোচনা কৰোঁ ছ' বন্ধু বান্ধৱী হ'ল ফাৰ্ষ্ট জবটো আমি আলোচনা কৰিছোঁ আৰ্জেণ্টলি ৰিকুৱাৰ্ড হৈছে একাউণ্টেণ্ট দৰকাৰ হৈছে গ্ৰেজুৱেট হ'ব লাগিব আৰু টু টু থ্ৰী ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ বিচৰা হৈছে গুড একাউণ্টিং নলেজ থাকিব লাগিব আৰু স্পীড এণ্ড ৱেল ভাৰ্জ ইন টেলি অপাৰেচনছ আপোনালোকে টেলি অপাৰেট কৰিব জানিব লাগিব ঠিক আছে এজ অন একাউণ্টেণ্ট ছেকেণ্ড বস্তু আছে ৰিচেপচনিষ্ট ৰিচেপচনিষ্ট কেণ্ডিডেট উইথ প্লিজিং পাৰ্চনেলিটি প্ৰিফাৰেবলি উইথ ওৱান ইয়েৰ এক্সপেৰিয়েঞ্চ কনভাৰজেণ্ট উইথ ইংলিছ ইণ্ডিয়ান আছামিজ অৰ্থাৎ তিনিটা লেংগুৱেজত আপোনালোকে কনভাৰছ কনভাৰজেন হ'ব লাগিব কৰিব পাৰিব লাগিব এক্সপেৰিয়েঞ্চ থাকিব লাগিব তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব নেক্সট এটা পথ আছে কুক কুকৰ কাৰণে দৰকাৰ হৈছে কেণ্ডিডেট শ্বুড হেভ গুড কালিনেৰী স্কিলছ এণ্ড এডজাষ্টেবল টাইমিংছ আপোনালোকৰ কুকৰ কাৰণে যিবোৰ দৰকাৰী হয় সেইবোৰ আপোনালোকে লাগিব তেতিয়াহে আপোনালোকে এইটো এপ্লাই কৰিব পাৰিব চেলাৰী নবাৰ দিয়া আছে ৱৰ্ক ইন ফৰ এন ইণ্টাৰভিউ উইথ ৰিজিউম এণ্ড ফটোগ্ৰাফ ওৱানৰ বিফৰ টুৱেলভ মে' টুৱেণ্টি টুৱেণ্টি ওৱান অৰ্থাৎ ৱৰ্ক ইন ইণ্টাৰভিউ হয় বাৰ মেৰ আগে আগে আপোনালোকে যাব লাগিব অৰ্থাৎ কালিও যাব বিচাৰিলে যাব পাৰে ইণ্টাৰভিউ দিবৰ কাৰণে ভাৰতীয় গেছ এজেঞ্চি হয় এইটো ইউনিট অফ চিষ্টি এল পি জি বটলিং প্লান্ত প্ৰাইভেট লিমিটেড হাউচ নম্বৰ ছিক্সটি এইট আছে জি এম চি এইট ৰ'ড খ্ৰীষ্টান বস্তি গুৱাহাটীত আছে যদি আপোনালোকে ইছ্যু কয় তেতিয়াহ'লে চাৰে দহ বজাৰ পৰা দুটাৰ ভিতৰত আপোনালোকে যাব লাগিব ইণ্টাৰভিউৰ কাৰণে ঠিক আছে আহিছোঁ অকলে এইটো সময়তে গৈ ইণ্টাৰভিউ নিজে দিব পাৰিব প'ষ্টকেইটা আপোনালোকে নিশ্চয় দেখা পালে একাউণ্টেণ্ট ৰিচেপশ্যনিষ্ট আৰু কুকৰ কাৰণে হয় আশা কৰোঁ এইটো জব আপোনালোকে এপ্লাই কৰিব নেক্সট হৈছে এইটো এচিষ্টেণ্ট প্ৰফেচৰৰ কাৰণে হয় ডিমৰীয়া কলেজ খেতিৰ অৱস্থিত এই ওপৰত লিখা আছে দেখা পাব এপ এপইণ্টমেণ্ট এপ্লিকেশ্যনছ ইন প্ৰেছক্ৰাইব ফৰ মে ডু ইট ফটো কপিজ অফ অল ৰিলিভেণ্ট ডকুমেণ্টছ আৰ ইনভাইটেড ফ্ৰম এলিজিবল কেণ্ডিডেটছ ফৰ এ ফলিং চেংচন প'ষ্ট অ এচিছটেণ্ট প্ৰফেচৰ ইন ডিমৰীয়া কলেজ চাবজেক্টকেইটা দিয়া আছে জিঅ'গ্ৰাফী আছামিছ ইকনমিক্স আৰু পলিটিকেল ছাইন্স সকলোবোৰ দিয়া আছে আৰু কেটেগৰী ৱাইজ ভাগ কৰি দিছে ইউ আৰ পাঁচটা জিঅ'গ্ৰাফীৰ কাৰণে ছটা সাতটা পাঁচটা এনেদৰে ভাগ কৰি দিছে আপোনালোকে নিজে এজ পাৰ কেটেগৰী আপোনালোকে এপ্লাই কৰিব পাৰিব কেণ্ডিডেট মাষ্ট হেভ দ্য লেটেষ্ট ইউ জি চি নৰ্মছ ইনক্লুডিং নেট স্লেট আৰু চেট কেণ্ডিডেট উইথ পি এইচ ডি এৱৰ্ডেড এজ পাৰ ইউ জি চি ৰেগুলেশ্যন টু থাউজেণ্ড নাইন উইল বি একজেণ্টেড ফ্ৰম দ্য ৰিকুৱাৰমেণ্টছ অফ নেট স্লেট এণ্ড ছেট মেক্সিমাম এজ লিমিট হ'ব থাৰ্টি এইট ইয়াৰ্ছ ঠিক আছে আৰু ৰিলেক্সেশ্যন থাকিব এছ চিৰ কাৰণে এপ্লিকেশ্যন চেলং উইথ এ বেংক ড্ৰাফ্ট অফ ৰুপিজ টু হাণ্ড্ৰেড টু থাউজেণ্ড ছৰি অনলি ইন ফেভাৰ অফ প্ৰিন্সিপাল ডিমৰীয়া কলেজ কেবল এট ষ্টেট বেংক অফ ইণ্ডিয়া চোাপুৰ ব্ৰাঞ্চ ছ' ডে ৰিজ দ্য আণ্ডাৰ চাইন উইডিন ফিফটিন ডেইজ ফ্ৰম দা ডেট অফ পাব্লিকেশ্যন অফ দিছ এডভাৰটাইজমেণ্ট চিলেকশ্যন প্ৰচিডিউৰ উইল বি এজ পাৰ দা জি অ' এ অ' এম এইটো ডিয়াৰ্ছ এডভাৰটাইজমেণ্ট ইয়াৰ অনুসৰি হ'ব প্ৰিন্সিপাল ডিমৰীয়া কলেজ খেত্ৰী কামৰূপত অৱস্থিত অসম গতিকে আপোনালোকে টু থাউজেণ্ডৰ এটা বেংক ড্ৰাফ্ট কাটিব লাগিব এছ বি আই তাৰপিছত আপোনালোকে এপ্লাই কৰিব লাগিব উইডিন ফিফটিন ডেইজৰ ভিতৰতে আপোনালোকে এপ্লাই কৰিব লাগিব গতিকে এইটো এটা আছিলে আপোনালোকে এইটো এপ্লাই কৰি চাব পাৰে নেক্সট জবটো হৈছে দ্য বিউৰিঅ ভেৰিটাছ ইণ্ডিয়া প্ৰাইভেট লিমিটেড ৰিকুৱাৰ চিভিল ইঞ্জিনিয়াৰ গ্ৰেজুৱেট উইথ মিনিমাম টু ইয়াৰ্ছ ফিল্ড এক্সপিৰিয়েঞ্চ ফৰ ৱাটাৰ ছাপ্লাই প্ৰজেক্ট ইন দ্য ফলিং ল'কেচনছ চিভিল ইঞ্জিনিয়াৰ দৰকাৰ হৈছে দুবছৰৰ ফিল্ড এক্সপিৰিয়েঞ্চ থাকিব লাগিব ঠিক আছে চেলাৰী বেষ্ট ডাপন এক্সপেৰিয়েঞ্চ হ'ব আপোনালোকৰ এক্সপেৰিয়েঞ্চ হ'ব বেষ্ট কৰি চেলাৰী হ'ব যদি আপোনালোকে ইচ্ছু কয় তেতিয়াহ'লে তলত দিয়া মেল আই দি নিজৰ চিভিকেন চেণ্ড কৰিব পাৰে অথবা ফাৰ্ষ্ট আপোনালোকে ফোন নম্বৰ দি আছে এবাৰ ফোন কৰি ডিটেইলছবোৰ কনফাৰ্ম কৰি ল'ব কোন ঠাইত হ'ব কেনেদৰে চেলাৰী কিমান হ'ব তেতিয়া আপোনালোকে নিশ্চয় এপ্লাই কৰিব আশা কৰোঁ এইটো চিভিল ইঞ্জিনিয়াৰ জবৰ কাৰণেও বহুতকে ফাইন কৰি থাকে তেওঁলোকে যাতে এইটো জব এপ্লাই কৰিব পাৰে চকে আজিৰ দিনটোত একেইটাই মুখ্য প'ষ্ট আপোনালোকৰ কাৰণে আগবঢ়ালোঁ যদি আপোনালোকে ইচ্ছু কৰে তেতিয়াহ'লে নিশ্চয় এপ্লাই কৰিব আৰু মই আগৰ ভিডিঅ'বোৰতো আপোনালোকক দেখাই আছোঁ কেনেদৰে আপোনালোকে নিজৰ ঠাইত বৰ্তমান সময়ত জববোৰ ফাইন কৰি নিজে কাম কৰি থাকিব পাৰিব যিহেতু বৰ্তমান অসমত বহুতেই সমস্যাৰ সৃষ্টি হৈছে পৰিস্থিতি বহুতেই বেয়া দিশত গতি কৰিছে সেইটো কাৰণে নিজৰ ঘৰৰ ওচৰে পাজৰে থাকি কাম কৰি আপোনালোকে জীৱিকা অৰ্জন কৰক তাকে আপোনালোকক অনুৰোধ কৰিছোঁ যিবোৰ জবৰ কাৰণে মই আপোনালোকক ভিডিঅ' দেখাই থাকোঁ তাত আপোনালোকে নিশ্চয় চাব কেনেদৰে অ' এল এক্স ফেচবুক ৱৰ্ক ইণ্ডিয়া এপৰ পৰা আপোনালোকে ফাই জববোৰ ফাইন কৰিব পাৰিব তাত আপোনালোকে নিশ্চয় গম পাব এবাৰবাৰ ভিডিঅ'বোৰ চাব মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে সকলো সকলোবোৰ ভিডিঅ'ৰ লিংকছ দি আছে তাত গৈ আপোনালোকে ডাইৰেক্টলি চাব পাৰিব আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যদি ভাল পালে তেন্তে এটা লাইক কৰি দিব আৰু সকলো বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব যদি কিবা বুজাত অসুবিধা হয় তেওঁলোকৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ